কথাটো হৈছে এনেকুৱা যে গভৰ্ণমেণ্টৰ আশাৰ আছে বিচাৰ নাই, এনেকুৱা এটা কথা হৈছে। সিহঁতৰ ৰুলিং পাৰ্টিৰ বিধায়ক চাগে সিহঁতে কোনো একশ্যন নলয়, কিন্তু এনেকুৱা পূৰ্বী বক্তব্য দিলে তাৰ ওপৰত একশ্যন ল'ব লাগে, ব্যৱস্থা ল'ব লাগে। নহ'লে সুচাৰণৰ কথাবিলাক কৈ থাকে, কি সুচাৰণৰ কথা আছে আৰু? মানুহৰ কাৰণে এটা আইন, বিধায়কবিলাকৰ কাৰণে বেলেগ এটা আইন, শাসক দলৰ বিধায়কৰ কাৰণে এটা আইন, বিৰোধী দলৰ বিধায়কৰ কাৰণে বেলেগ আইন, এনেকুৱা কিমান দিন চলিব? এইটো কাৰণে ৰমাকান্ত দেউৰী অনাৰেবল বিধায়কে যি কথাটো ক'লে তাৰ ওপৰত ব্যৱস্থা ল'ব লাগে। এতিয়া চাওক গভৰ্ণমেণ্টে কি কৰে, আমাৰ লাগিছে গভৰ্ণমেণ্টৰ সাহসটো নাই, নাই শাসক দল সিহঁতৰ নিজৰ কেন্দ্ৰীভূত হৈ আছে পাৱাৰটো, নিজে এষ্টাব্লিছ হ'ব লাগে, নিজৰ এম এল এ কেইটা শাসক দলৰ বিধায়ক, এই যে বৰ্তমান যিটো কনচেপ্ট যিটো ওলাইছে, সেইটো কাৰণে বিধায়কবিলাকে যি টি কথাবিলাক কৈ থাকে। সেইটো কাৰণে মই ভাবোঁ ৰমাকান্ত দেউৰীয়ে যিটো কথাখিনি ক'লে আৰু, কাৰণ আচলতে কথাটো কি হৈছে, কথাটো হৈছে কি, মানুহে বিধায়কবিলাকক চাই থাকে, আমাক চাই থাকে যে বিধায়ক সিহঁতে আইন প্ৰণয়ন কৰে, সিহঁতে কি কথা বাৰ্তাবিলাক কৈ থাকে। আইন প্ৰণয়ন কৰা মানুহ এজনে যদি এনেকুৱা কৈ থাকে, তেতিয়া তাৰ বিৰুদ্ধে ব্যৱস্থা ল'ব লাগে। এতিয়া চাওক গভৰ্ণমেণ্টে কি কয়, যদি গভৰ্ণমেণ্টে সুশাসন যদি সিহঁতে বিচাৰে, বা সুশাসন যদি সিহঁতে যদি কনচেপ্টটো সিহঁতৰ লাগে, যদি না সুশাসন আমি বিচাৰিছোঁ বা সুশাসন আমাৰ অসমত লাগে, তেনেহ'লে শাসকদলৰ বিধায়কক এৰেষ্ট কৰিব লাগে, তেখেতে যে প্ৰবীণ বক্তব্য দিছে। তো সময়ৰ কথাটো ক'ব আৰু কি, আচলতে তেওঁ এজন পাৱাৰ ক্ৰেজি মানুহ হয়। কোন? আগ্ৰামী মহিলাৰী। মই ভাবিছিলোঁ এই মানুহজনৰ কিবা এটা বেজ এটা আছে চাগে, তেওঁ মানে যুঁজিব পাৰে, বা তেওঁৰ এটা হেৰিয়া এটা মানে ভাল এটা একচেপ্টেঞ্চ এটা আছে আৰু। কিন্তু যিটো দেখা পালোঁ, যিটো মানে অতি দুখৰে ক'ব লগা হৈছে, তেওঁৰ যিটো বক্তব্য, যিটো আগৰ বক্তব্য এতিয়া মোটামুটি মিল খাই গৈছে আৰু, যে কংগ্ৰেছে যিমান দিন গভৰ্ণমেণ্ট কৰিছিলে, কৈছিলে যে যোনে গভৰ্ণমেণ্ট কৰিব তাৰ লগত আমি থাকিম পাৰোঁ, এইটো এনেকুৱা হৈছে আৰু। এক বছৰ ভালকৈ থাকিব পৰা নাই, মানে যুঁজিব পৰা নাই আৰু। সেইটো কাৰণে মই ভাবোঁ হাগ্ৰামী মহিলাৰী এজন পাৱাৰ ক্ৰেজি মানুহ হয়, পাৱাৰ তেওঁৰ লাগে, পাৱাৰ তেওঁৰ কাৰণে হেক কথা আৰু। সেইটো কাৰণে নিজৰ দল, নিজৰ আদৰ্শ গোটেইখিনি বিসৰ্জন দি দিব পাৰে। সেইটো কাৰণে মই ভাবোঁ ইজন মানুহলৈ কি কথা ক'ব, যিজন মানুহ নিজৰ পাৱাৰ বাদ দি কেনে বেলেগ একো চিন্তা কৰিব নোৱাৰে, সিজন মানুহলৈ কি কথা ক'ব? ই পাৱাৰ ক্ৰেজি মানুহ হয়, পাৱাৰে তেওঁৰ লাগে, তেওঁৰ কাৰণে কোনো দল নাই, তেওঁৰ কাৰণে কোনো আদৰ্শ নাই, তেওঁৰ কাৰণে কোনো মতামত নাই, তেওঁ এটাই বস্তু বুজি পায়, পাৱাৰ, আৰু পাৱাৰ তেওঁৰ হেক কথা আৰু। কোৱা হৈছে ইউ পিপলৰ ফালৰ পৰা যে যোৱা 17 বছৰত প্ৰায় 2300 কোটি টকাৰ কেলেংকাৰি কৰিছিল, আৰু সেইবাবে বৰ্তমান যিটো ইউ পি পি এলৰ চৰকাৰ আহিছে তেওঁলোকে কৈছে যে সেইটো সন্দৰ্ভত আপন্ন হৈছে। চাওকচোন এটা কথা আপুনি কওকচোন, কিমান দিন ধৰি কৈ আছে অমিত বৰুৱা ডাঙৰীয়াই, কিমান দিন ধৰি এইখিনি কথা কৈ আছে? বহুত আগৰ পৰা কৈ আছে আৰু, যদি বহুত আগৰ পৰা কথা কয় আৰু, আজিতো ইডি, CBI এইবিলাক, CID বিজেপিৰ কাৰণে ডাঙৰ কথা নহয় আৰু, ডাঙৰ কাৰণে বিজেপিৰ কাৰণে এতিয়া সৰু কথা আৰু এইবিলাক। কাৰণ ইডি, CBI যাৰ তাৰ ওপৰত মানে আপুনি যদি দেখে, তেনেহ'লে বিৰোধী দল হিচাপে যোনে বিৰোধিতা কৰে তাৰ ওপৰত ইডি, CBI লগোৱা হয় ভাৰতবৰ্ষত, বা আমাৰ যিটো বৰ্তমান যিটো অৱস্থা যিটো। সেইটো কাৰণে মই ভাবোঁ যে পুমুদ বৰুৱা ডাঙৰীয়াই যোৱাকালি মই দেখা পাইছোঁ কিবা হ'লে তেওঁ এটা থ্ৰেটিং টাইপত দি থাকে আৰু, মই নাই আমি কিবা হাগ্ৰামী মহিলাৰ ওপৰত কি তেওঁ যদি দুৰ্নীতি কৰিছে তাৰ তদন্ত হ'ব লাগিব, যদি হ'ব লাগে যদি তেনেহ'লে দিয়ক আৰু, আপোনালোকে মিত্ৰজোঁটৰ হয় যদি ইডি আৰু CBI আপোনালোকৰ কাৰণে ডাঙৰ বস্তু নহয়। সেইটো কাৰণে মই ভাবোঁ গোটেই যিকি যিমান আছে UPPL BPF এইবিলাক একে মিলি কেনে কাৰবাৰটো চলি আছে, বৰলণ্ডে যিটো কাৰবাৰ চলি আছে মিলি কেনে কাৰবাৰটো চলি আছে। সেইটো কাৰণে তেওঁৰ যদি মেণ্টেলিটিটো ভাল হয় তেনেহ'লে TVৰ সন্মুখত ক'লে নহ'ব, তেওঁ এজন বিশেষকৈ মিত্ৰজোঁটৰ এজন অংশীদাৰী হয়। সেইটো কাৰণে ইডি, CBI লগোৱা ডাঙৰ কথা নহয়, যদি হয় যদি তেনেহ'লে কালিয়ে লগাই দিয়ক, কি কথা আছে? আপোনালোকে আজি ক'লে কালি ক'ৰত বা আপোনালোকে ইডি, CBI লগাই দিয়ে, আৰু হাগ্ৰামী মহিলাৰীৰ ওপৰত আপোনাৰ 6 মাহ 7 মাহ আগতে, 1 বছৰ আগৰ পৰা যিদিনা ইলেকশ্যন হৈছে তাৰ পৰা ডেইলি আপুনি কৈ থাকে, TV মিডিয়াৰ সন্মুখত কৈ কিনে কিলাব আছে, ব্যক্তিগতভাৱে কিবা কৰক আৰু, পাৰ্চনেলি কিবা কৰক, আপুনি যদি কৰি দেখায় তেওঁলোকে অলপ অসমৰ অনেক গম পাব, নহ'লে TVৰ সন্মুখত বাৰ বাৰ কৈ কিনে কোনো লাভ নাই।